আমাৰ যি চি ডাব্লিউ চি মিটিং স্পেচিয়েলি আমাৰ ৰিছাফল হ'বলৈ গৈ আছে চি ডাব্লিউ চি আমাৰ কেন্দ্ৰীয় হেৰিটো, গতিকে এইটোৰ বিষয়ে আলোচনা কৰিছে। দ্বিতীয়তে আমি আগন্তুক যি এম পি ইলেকশ্যন ইয়াৰ কাৰণে আমি প্ৰস্তুত হৈছোঁ, গতিকে আমাৰ পাৰ্টিটো জীয়াই ৰখাৰ কাৰণে ভৱিষ্যতে অসমৰ জনসাধাৰণৰ কাৰণে ভাল কৰিবৰ কাৰণে বা ভাৰতীয় সংবিধানৰ মানে অধীনত থাকি আমি ভাৰতীয় এজন এজন ব্যক্তি হিচাপে ইউ পি পি এল দলে কি কৰিব পাৰে সেইবোৰ বিষয়ে আমি আলোচনা কৰিছোঁ। আৰু আমাৰ বিশ্বাস আছে য'ত নেকি বৰ্তমানলৈকে আমাক ইউ পি পি এল দলক বি টি আৰবাসীয়ে ছাপৰ্ট কৰিছে, অসমবাসীয়ে ছাপৰ্ট কৰিছে, আগন্তুক এম পি ইলেকশ্যনত আমি নিশ্চয়কৈ জিকিব পাৰিম আৰু চেণ্ট্ৰেলত চৰকাৰ গঠন কৰাত আমি সহায় কৰিব পাৰিম। আহিবলৈ দিয়ক, কিন্তু আমি অকলে অকলশৰীয়াকৈ খেলিবলৈ প্ৰস্তুত, সময় আহিবলৈ দিয়ক। পিছত আমি আমাৰ চেণ্ট্ৰেল এক্সিকিউটিভ মিটিং ইউ পি পি এল দলৰ আমি ইয়াত লোৱা হৈছে। বিশেষভাৱে আমাৰ দলৰ মাজত বাই ইলেকশ্যন যোৱাৰ পিছত আলোচনা তেনেকুৱা কৰিব লগা বহুত এজেণ্ডা আছে কাৰণে আজি লোৱা হৈছে। আৰু যোৱা বানপানীৰ যিটো পৰিৱেশ সেইটো আমি পৰ্যালোচনা কৰিছোঁ যে বানপানীৰ সময়ত আমাৰ দলীয় নেতাকৰ্মীবিলাকে যথেষ্ট কষ্ট কৰিছে, আৰু মই তেখেতসকলক ধন্যবাদ জনাইছোঁ। আৰু আহি থকা সময়তো যিটো আমাৰ বানপানী বা বিভিন্ন সমস্যা সমাজৰ মাজত দেখা দিলে সেইটো ভালদৰে কাম কৰিব লাগিব, এইখিনি কথা কোৱা হৈছে। ইয়াৰ বাহিৰে আমাৰ দলৰ সংবিধানটো আমাৰ যিটো আছে সেইটো আমি ইতিমধ্যে এমেণ্ডমেণ্ট কৰা হৈছে, আৰু সেই সংবিধান এমেণ্ডমেণ্ট কৰা সংগঠনটো আজিৰ পৰা লাগু হ'ব। আমি সেইটো ডিষ্ট্ৰিবিউট কৰিছোঁ আমাৰ দলৰ মাজত, আৰু ইউ পি পি এল দল ৰেজিষ্টাৰ্ড আৰু ৰেকগনাইজ দল হোৱাৰ পিছত আমাৰ যিটো নিয়ম নীতিৰ মাজেদি আমি চলিব লাগিব। তো ইয়াৰ কাৰণে ফাইনেন্সিয়েল ক্ষেত্ৰতে হওক বা সকলো ক্ষেত্ৰত ডিচিপ্লিন অনাৰ কাৰণে বিশেষভাৱে আজি আমাৰ এই মিটিংটো লোৱা হৈছে। আৰু ডিষ্ট্ৰিক্ট লেভেল ব্লক লেভেলত আমাৰ ইতিমধ্যে বডিবিলাক ৰিছাফল কৰা হ'ল, ইয়াৰ পিছত কেন্দ্ৰীয় কমিটি ৰিছাফল হ'ব। ইয়াৰ কাৰণে আজি এই এক্সিকিউটিভ মিটিঙত সিদ্ধান্ত লোৱা হ'ব যে আমাৰ অধিৱেশন ক'ত হ'ব, মানে কেতিয়া হ'ব, ইয়াৰ সিদ্ধান্ত লোৱা হ'ব আৰু সেই হিচাপে আমাৰ কাম কাজ চলি যাব। नोंथांमोनहा जेनेम एनेम नार्सिं फरायनो गोसो दं नामा? जुदि गोसो दंबोला थाबैनो कक्राझार एस ए एम कलेजाव मुं थिसनदो। बे फरायसालियाव 2-3 बोसोर नार्सिं फरायनायनि मोजां खाबु दं। जुदि गोसो दंब्ला थाबैनो 9854550697 एबा 9854300175 नम्बराव फोनांजाब खालामदो।